আজি হ'ল ফাইনেল ডে, মানে কনভোকেশন ডে। এফালে মই ফটাফট ওলাই ৰেডি হৈ গ'লোঁ, অলৰেডি লেট হৈয়ে গৈছোঁ। তো আমি নিতু আৰু মই লাষ্টত মানে থাকি গ'লোঁ চবকে উলিয়াই মেলি। তো আমি দুজনী পূৰা জল্দি জল্দি গৈ আছোঁ লাইব্ৰেৰী ফ্ৰণ্টলৈ। আপোনালোকে চাই থাকিব ভিডিঅ'টো। চ' আমি আহি পাই গ'লোহি লাইব্ৰেৰী ফ্ৰণ্টত। পুৰা ভিৰ ভাৰ লাগি আছে, সকলো নিজৰ নিজৰ ৰব পিন্ধি পিন্ধি। এইখিনিতে আমাৰ মানুহখিনি ফোন কৰাচোন দীপশিখাক। আৰু আমি ৰাতিপুৱাৰ পৰা নিতুৱে মই একোৱে খোৱা নাই, সকলোবোৰ যিহেতু আগত আহিলে তো সকলোৱে লাইন পাতি মেলি মানে ব্ৰেকফাষ্ট ল'লে। কিন্তু আমি দুজনী ইমানেই লেট হৈ গ'ল যে আমি খোৱা মেলা একোৱে হোৱা নাই ৰাতিপুৱাৰ পৰা। তো এতিয়াও আছে হেনো দি আছে। তো আমি দুজনী যাওঁ গৈ কি পাওঁ খাই মেলি লওঁ। হাই গাইজ, আৰু আমি এতিয়া সাজু আমাৰ কি ল'ব ডিগ্ৰীটো ল'বলৈ ডিগ্ৰী ল'ম। ঠিক আছে, আৰু জনাবচোন আমাক এই ৰজাৰ নিচিনা ড্ৰেছটো কেনেকুৱা লাগিছে দেখিব। আমি ৰজা ভালেই পাইছোঁ, কিন্তু তাইয়ে জানিব। তো ব্ৰেকফাষ্টত দিছে এয়া, লগতে দিছিলে পুৰি চব্জি, যিটো এতিয়া এভেইলেবল নাই আৰু আমি খাবলৈও টাইম নাই আমাৰ হাতত। তো আমি এইখিনিতে পুৰা লাইন ধৰি ধৰি খাই আছোঁ ধুনীয়াকৈ। তো ইয়াৰ পৰা এতিয়া আমাক লাইন পতাই লৈ যাব কেব স্কুললৈকে। তো আমি পুৰা লাইনত আছোঁ। তো গাইজ, আমি সব ৰেডি হৈ গ'লো এইফালে। কেনেকুৱা লাগিছে তোমালোকে কোৱা অনুভৱ? বহুত ভাল লাগিছে গাইজ। অনুভৱ থাকে নেকি? ভালকে আছো, ভালকে আছো। আমি বহুত ভাল লাগিলো, আমি বহুত লেট হ'লো, ব্ৰেকফাষ্ট নাপালো, চ' আপেল খাই আছো। এক আৰু এক চাওক গাইজ, আৰু কমেণ্ট কৰক। আমি নলবেৰীয়া মানুহ গাইজ। নহয় মই নহয় গাইজ, এই নলবেৰীয়া মানুহ, এই নহয় এই নহয় এই ওৰাঙৰ ডাঙৰ হলো আৰু পিছলে যাওঁ। চাওঁ এইফালে কিজনী ছোৱালীকেইজনী চাই দিয়া আমি পুৰা যাবলৈ কাৰণে ৰেডি হৈ গ'লোঁ। সকলো এখোজ দুখোজকৈ আগুৱাই আগুৱাই গৈ আছোঁ লাইন ধৰি ধৰি। মোৰ যিহেতু মই এতিয়া ভইচ অভাৰ কৰি আছোঁ ভিডিঅ'টো এডিট কৰি থাকোঁতে, তো আপোনালোকে চাই থাকিব যিবোৰ মানে মই তাতে ক'ব পৰা নাই সেইবোৰ মই এনেকৈ ভইচ অভাৰে দি আছোঁ। ইমান বেছি ভাল লাগিছে নহয় জানো দেখি পিনে। তো আমি এতিয়া গৈ থাকোঁ ব'লক।
ৰঙা হ'ব এফালে সাউক নাই মানে বেছি ধুনিয়া লাগিছে নহানে বাৰ হকলুকে পুৰা লাইন পাতি পাতি আমি আহি আছো আৰু এফালে অলপ ভিডিও সিডিও বনাই আছে নেকি ৰৈ মেলি নিজকে আৰু ফটো ছটো ধুনিয়াকে উঠি আছে এফালে আমাৰ পূজা হকলু আহি মেলি আমি পাবহি হৈছে আৰু মেইন জেগা আৰু ফাইনালি আমি পালোহি কেভি স্কুল তো ইয়াৰে ফ্ৰণ্টত ৰৈ আছো এতিয়া সবকে চেক কৰি মেলি ভিতৰলৈ সোমাই আছে যিহেতু ইমান য'তে ত'তে ৰৈ ফটো উঠি মেলি এনেদৰে লাহে ধীৰে আমি আহি আছো আৰু এতিয়া আমি ভিতৰলৈ সোমাই যাওঁ বলক সোমাই গৈ এতিয়া যিহেতু চেক কৰিব তাৰপিছত আমাক সোমাব দিব তো সোমাই মেলি লওঁ এইফালে আমি সোমাই আহি পাই গ'লোহি এইটো পৰিৱেশটো এনেকুৱা ধৰণৰ ইয়াতে বহুত ডাঙৰ যিহেতু সব বহিলেহি মানে কিছুমান ডিপাৰ্টমেণ্ট এফালে পেৰেণ্টছৰ কাৰণে ছিট ৰখা হৈছে তো পেৰেণ্টছ আহিছে এফালে এতিয়া আমি বহিম ধুনীয়াকৈ তাৰপিছতে মিটিং ষ্টাৰ্ট হ'ব তো চাই থাকক আৰু আৰু এনেকৈ কেমেৰা ঘূৰাই ঘূৰাই দেখি গ'লোঁ আমাৰ দিব্যাংগীক দিব্যাংগীয়ে হাই দিছে তাৰপিছতে আমাৰ দেখিলোঁ সংগীতাক সংগীতা ইফালৰ পৰা পূৰা জুম কৰি মেলি উঠাই দিছোঁ আৰু তাইকো সিহঁতে আমাতকৈ আগত আহিলে তো সিহঁতে বহি আছেহি আহি আমি এতিয়ালৈকে বহাই নাই মানে বহিমহে তো সেয়াই আৰু আৰু চবৰে হামিয়াই মেলি অৱস্থা বেয়া হৈ গৈছে মোৰতো মাথা চাথা বিষ হৈ গৈছে দেখিছে জুবলীয়ে মাথা মালিচ কৰি দিছে তো এনেকৈ আমি বহি আছোঁ কেতিয়া খতম হ'ব কেতিয়া খতম হ'ব লাগিছে কোনটো জংগা
আমার বহুত আমনি লাগিছে গাইজ, আমি মানে বহুত কষ্টৰ অনুভৱ কৰিছো। পূজা আমাৰ পূজাই ষ্টাইল কৰি হ'ল হা, আপোনালোকে গম পাইছেতো। আমার ফটো বেয়া ফটো মারে। ইয়াতে কমপ্লিট হৈ গ'ল। ইয়াৰ পৰা এতিয়া ডিফেন্স মিনিষ্টাৰ যিহেতু যাবগৈ ওলালে, তো আমাৰ এতিয়া কেভিয়াৰত হ'ব, আমাক কেভিয়াৰতে দিব যিহেতু। তো আমি এতিয়া কেভিয়াৰলৈ বুলি গৈ আছোঁ সকলোবোৰ। কেভিয়াৰত আমাৰ যোনটো হিউমেনিটিজ বিল্ডিং হয় তাত সব ছাবজেক্টৰে তাতে দিয়া হ'ব। তো আমি এতিয়া গৈ পাই লওঁ। ইয়াতে আহি পিনে আমাক ফাৰ্ষ্টতে খোৱা ব্যৱস্থা কৰিলে, তো খাবৰ কাৰণে আমি ফাৰ্ষ্ট লাইন পাতিলোঁ। আৰু এয়া লাইন পাতি পাতি দেখিছে কিমান টাইম, আজি মুঠতে আমাৰ অৱস্থা বেয়া হৈ গৈছে, খালি বহা লাইন পতা এইবোৰে কৰি থকা হৈছে। তো এনেকৈ আমি খাই মেলি লওঁ, তাৰপিছত আকৌ কি হয় আপোনালোকে চাই থাকিব। আৰু এইফালে সকলোবোৰ খোৱাত ব্যস্ত যিহেতু সকলোবোৰ ভোকত আছে। তাৰপিছত আমাৰ প্ৰগ্ৰেম ষ্টাৰ্ট হৈ গ'ল এইফালে। আজি আমাৰ সব খতম, আমাৰ ডিগ্ৰী চাৰ্টিফিকেট আমাৰ হাতত আহি গ'ল। ৰাইজ আমাৰ সব খতম, আমাৰ সকলো সকলো শেষ হৈ গৈছে, সকলো এইবোৰ আহি গ'ল। এতিয়া আমাৰ মানে আৰু কাম নাই, ৰুটিও মানে আমাৰ এতিয়া আমি আৰামছে আজিৰ পৰা আৰু সেনেকে লগ নাপাওঁ, আৰু লাষ্ট আছিলে বহি থাকিব পাৰিম আৰামছে, বিয়া চিয়া হৈ যাব পাৰিম। আৰু টিও আমাৰ এক্স বনি গ'ল গাইজ। আজিৰ পৰা আমাৰ বাই বাই আৰু বহুত দিনলৈ, কান্দ অলপ কান্দ অলপ, মোৰ মনটো সঁচাকৈ বহুত বেছি বেয়া লাগি আছে। 1 2 3